কলিয়াবৰৰ হাকমুঠি গাঁৱত বন্যহস্তীৰ আক্ৰমণৰ পৰা কথমপি প্ৰাণ ৰক্ষা দুগৰাকী লোকৰ CCTV কেমেৰাত বন্দী সমগ্ৰ দৃশ্য। খাদ্যৰ অভাৱত বনাঞ্চলৰ পৰা জনাঞ্চললৈ ওলাই আহিছে বনৰীয়া হাতী। আতংকত ভুগিছে কলিয়াবৰৰ হাকমুঠি, আখিৰঙা, সুন্দৰ গাঁও, ভঙালী গাঁৱৰ ৰাইজ। পথাৰত ধান খেতি খাই তহিলং কৰাৰ লগতে গাঁৱৰ ভিতৰত সোমাই ঘৰ বাৰী অনিষ্ট কৰিছে বনৰীয়া হাতীয়ে। পুৱা বেলি দুপৰলৈকে জনাঞ্চলত বনৰীয়া হাতীৰ মুক্ত বিচৰণ কৰা দেখিবলৈ পোৱা গৈছে কলিয়াবৰ হাকমুঠি গাঁৱত। স্থানীয় ৰাইজৰ চৰকাৰলৈ আহ্বান, জখলাবন্ধা খণ্ড বন বিভাগত অধিক বন কৰ্মীৰ প্ৰয়োজনৰ লগতে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছে। মই অসম চৰকাৰক এটাই অনুৰোধ কৰোঁ, আপোনালোকৰ সাংবাদিকৰ মানে মিডিয়াৰ থ্ৰুৱেদি, যে আমাৰ জখলাবন্ধা বিতত তাৰমানে যথেষ্ট মানে বহুত মানে ডিপাৰ্টমেণ্ট অফ ফৰেষ্টৰ মানে আমাৰ কৰ্মী কম, আৰু তাত আমাৰ অলপ ষ্টাফ বঢ়াই দিব লাগে। আৰু দুই নম্বৰতে আমাৰ যিটো জনাঞ্চলৰ পৰা বনাঞ্চলৰ পৰা যিটো জনাঞ্চললৈ নামি অহা যিটো পথ, সেই পথটো কমপ্লিট কাটাতাৰৰ জাতকা কাটাতাৰৰ যদি ব্যৱস্থা কৰে তেতিয়াহ'লে আমাৰ বহুতখিনি দুখীয়া ৰাইজ উপকৃত হ'ব, বহুতখিনি ৰাইজৰ খেতি বাতিৰ পৰা আদি কৰি ছেফ হ'ব। আৰু যিহেতুকে আমাৰ ইয়াত আমাৰ স্থানীয় মানে সকলোৰে মৰমৰ আৰু বহুত কৰ্মমুখী আমাৰ বিধায়ক, তেখেতেও এই কথাটো ওপৰত দৃষ্টিগোচৰ যদি কৰে তেতিয়াহ'লে আমাৰ ৰাইজ বহুত উপকৃত হ'ব। কেনেকুৱা ধৰণৰ ক্ষতি কৰিছে? ক্ষতি মানে আপোনাৰ গাঁৱে ভূঞে সোমাই বহুতৰে ঘৰ মানে ঘৰ দুৱাৰ অনিষ্ট কৰিছে। যোৱাকালি মোৰে ঘৰত যথেষ্টখিনি ক্ষতি কৰিছে, আৰু পথাৰতো যথেষ্টখিনি আমাৰ খেতি বাতিটো নষ্টই কৰি পেলাইছে। আৰু চৰকাৰৰ ফালৰ পৰা যদি সেইটো কিবা সহায় সহযোগিতা আগবঢ়াই আমাৰ এই শাকমুঠি পথাৰত, শাকমুঠি ভৰালি আমাৰ এই জখলাবন্ধা এইটো এৰিয়াৰ যিটো এই জখলাবন্ধাৰ ভিতৰৰ আণ্ডাৰ যিখিনি পৰে, তেতিয়াহ'লে আমি নথৈ আনন্দিত হ'ম। আৰু দেখিবলৈ পোৱা গৈছে দুজন হাতী কালি মানে তেওঁলোক কোনফালৰ পৰা সোমাইছে কোনেও ক'ব নোৱাৰে। মানে মানুহ ওলাই গৈছেতো গেট খেদি পেলাই, গেট ভাঙি পেলাই সোমাই যাবলৈ ধৰে। মোৰে ঘৰতে আপোনাৰ দমকল, মোৰ ঘৰৰ পাকঘৰৰ লগত মোৰ দমকল আছিল, দমকল ভাঙি পেলাই দিলে। মোৰ মানে যিটো টেপ আছিল টেপ ভাঙি পেলাই দিলে। তামোল গছৰ পৰা কল গছৰ পৰা মানে গোঁসাই ঘৰ এটা বনাইছিলোঁ, সেইটো ভাঙি পেলাই দিলে। গতিকে আপোনালোকক মই কৈ শেষ কৰিব নোৱাৰোঁ মানে বনাঞ্চল মানে বন্যহস্তীৰ যিটো আমাৰ গাঁৱত উপদ্ৰৱ চলি আছে। কলিয়াবৰৰ পৰা পাৰ্থপ্ৰতিম হাজৰিকাৰ ৰিপৰ্ট, অসম আদিত্য।